আজি মোৰ সোণালী মুৰ্গী পোৱালিখিনিৰ 55 নম্বৰ দিন আৰু 55 নম্বৰ দিনৰ এতিয়া বৰ্তমান ৰাতিপুৱাৰ সময় হৈছে ৰাতিপুৱা প্ৰথমতে দানা দি দিছিলোঁ প্ৰত্যেকটো বসন্তে আৰু দানা দিয়াৰ পাছতে পানীও দি দিছোঁ আৰু পানীত আজিও কোনো ধৰণৰ মেডিচিন নাই পুৰা ঠাণ্ডা চাফা পানী ব্যৱহাৰ কৰিছোঁ আৰু বৰ্তমান বাহিৰত বৰষুণ দি আছে আৰু সেইকাৰণে আধাতছে বেছি পৰ্দা উঠাই দিছোঁ যিহেতু গোটেই ৰাতিটো ভিতৰত গেছ জমা হৈ থাকিব পাৰে সেইটো কাৰণে পৰ্দাখিনি উঠাই দিছোঁ আধা অংশ আধা এতিয়াও পৰি আছে পিছফালৰখিনি আৰু ভিতৰৰ টেম্পাৰেচাৰ বৰ্তমান 30-31 ডিগ্ৰী হৈ আছে যিহেতু বতাহ অলপ অলপ মাৰি আছে আৰু বৰষুণো দি আছে আৰু এই ক্ষেত্ৰত ধ্যান ৰাখিবলগীয়া কথা এইটোৱে যে মুৰ্গী ফাৰ্মৰ ভিতৰত যাতে বৰষুণৰ চিটিকনি বা বৰষুণৰ পানী নপৰে নহ'লে ইকোলাই জাতীয় বেমাৰ হ'ব পাৰে বা কক্সিডিয়'ছিছ জাতীয় বৰষুণ বতৰত এই দুই ধৰণৰ বেমাৰ অত্যাধিক দেখিবলৈ পোৱা যায় এতিয়া বৰ্তমান আবেলিৰ সময় হৈ আছে আবেলি প্ৰথমতে দানা দি দিছিলোঁ দানা দিয়াৰ পিছতে পানীও দি দিছোঁ আৰু পানীত এতিয়া বৰ্তমান কোনো ধৰণৰ মেডিচিন নাই আজি বতৰটো ডাৱৰীয়া হৈ আছে দিনটো এতিয়াও ডাৱৰীয়া হৈ আছে বতৰটো আৰু অলপ পিছতে যদি বৰষুণ আহে পৰ্দাখিনি পেলাই দিম যদি বৰষুণ নাহে তেন্তে অলপ সন্ধিয়া হোৱাৰ পিছত পেলাম লাহেকৈ আৰু গোটেই ৰাতিটো সম্পূৰ্ণ পৰ্দা পেলাই নথওঁ যিহেতু আপোনাৰ ভেণ্টিলেশ্যনৰ কথা আছে অলপমান উঠাই উঠাই থৈ দিওঁ যাতে গেছখিনি ৰাতি জমা হোৱা গেছখিনি ওলাই যাব পাৰে ফাৰ্মৰ ভিতৰৰ পৰা নহ'লে যথেষ্ট সমস্যাৰ সন্মুখীন হোৱা দেখা যায় মুৰ্গীখিনি